লোকসভা নির্বাচন কেন্দ্রিক এক বাতৰি লৈ পলে আপোনালোকৰ সম্মুখত মই বিজু কুমাৰ দেখা উপস্থিত হৈছো কথাটো হল 2024ৰ পহিলা ভাগত যে নির্বাচন অনুষ্ঠিত হ'ব সেই নির্বাচনক কেন্দ্ৰ কৰি বিৰোধী কংগ্ৰেছৰ নেতৃত্বত 15টা বিৰোধী ৰাজনৈতিক দল একত্ৰিত হৈছে কিন্তু সেই 15টা ৰাজনৈতিক দলৰ কোনে কাক কোনটো সমষ্টিত পাৰ্টি দিব সেই লৈ বিৰোধী এই 15টা ৰাজনৈতিক দলৰ মাজত কোৱা কামৰা আৰম্ভ হৈছে তেওঁলোকে ক'ব বিচাৰে যে তেওঁলোক ঐক্যবদ্ধ হৈছে তেওঁলোকে নিৰ্দিষ্ট নিৰ্দিষ্ট সমষ্টিত কোনো কোনো পাৰ্টিক পক্ষপাত কৰিব কিন্তু ভিতৰি ভিতৰি তেওঁলোকৰ আসনৰ ভাগ বতৰা লৈ পেলাই কোৱা কামৰা আৰম্ভ হোৱাৰ কথা বা তথ্য ইতিমধ্যে পোহৰলৈ আহিছে আৰু আমি নিউজ 18 অসম নৰ্থ ইষ্টে এই বাতৰি প্ৰতি মুহূৰ্তত আপোনালোকৰ আগত উন্মোচন কৰি আহিছোঁ দৰ্শকৰ জ্ঞাতাৰ্থে এই মুহূৰ্তত ক'ব বিচাৰিম যে কাজিৰঙা সমষ্টিটোত এইবাৰ কাক পক্ষেপ কৰিব বিৰোধী কংগ্ৰেছে তেওঁলোক একত্ৰিত হৈছে বিৰোধী শক্তি 15টা ৰাজনৈতিক দল একত্ৰিত হৈছে কিন্তু সেই 15টা দল একত্ৰিত হলেও AIUDFক তেওঁলোকে লগত ৰখা নাই বদৰুদ্দিন আজমল নেতৃত্বাধীন AIUDFক লগত নাৰাখি তেওঁলোকক বিজেপিৰ বি টীম বুলি আখ্যা দি তেওঁলোকক সমালোচনাৰে থকা খৰগা কৰিছে এই মুহূৰ্তত এটা খবৰ হ'ল যে কাজিৰঙা কেন্দ্ৰিক কাজিৰঙা লোকসভা সমষ্টিটোক কাক দিব বিৰোধী শক্তি এই বিষয়ক লৈ পেলাই জল্পনা কল্পনা চলি থকাৰ সময়তে যোৱাকালি আবেলিৰ ভাগত দবকাত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই এটা কথা স্পষ্ট কৰিলে বা তেওঁ হাঁহি তেওঁ এটা কথা ক'লে যে দবকা ৰাইজে বিচাৰিছে হোজাই ৰাইজে বিচাৰিছে যে তেওঁ কাজিৰঙাৰ পৰা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰক আৰু এই ক্ষেত্ৰত হোজাই ৰাইজে 1 লাখত লিড তেওঁক দিব বুলি উল্লেখ কৰিছে আৰু খৰচো তেওঁ নহ'ব বুলি উল্লেখ কৰিছে কাজিৰঙাত মোক এওঁলোকে কৈ আছে যে আপুনি যদি খেলে হোজাই ডিষ্ট্ৰিক্টত পইচাও খৰচ কৰিব নালাগে আৰু 1 লাখ ভোটত লিড দিম অলপটো মোৰ লোভ লাগিছে ভূপেন কুমাৰ বৰাৰ মন আছে নেকি যে কাজিৰঙাৰ সমষ্টিত লোকসভাৰ পৰা তেওঁ টিকট লৈ প্ৰতিদ্বন্দ্বিতা কৰিব এই বিষয় লৈ চৰ্চা আৰম্ভ হৈছে কিয়নো কাজিৰঙা সমষ্টিটো নতুনকৈ গঠিত হৈছে কাৰণ সমষ্টি পুনৰনিৰ্ধাৰণৰ পাছত কলিয়াবৰ সমষ্টিটো নামাকৰণ কৰা হৈছে কাজিৰঙা হিচাপে কলিয়াবৰ সমষ্টিত দুটাকৈ লোকসভা নিৰ্বাচনত জয়ী হৈ গৈছে প্ৰয়াত তৰুণ গগৈ পুত্ৰ গৌৰৱ গগৈ 2014 আৰু 2019ত তেওঁ এই কলিয়াবৰ সমষ্টিটো বৰ্তমানৰ কাজিৰঙা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি তেওঁ জয়ী হৈ গৈছে লোকসভাৰ মজিয়ালৈকে আৰু লোকসভাৰ মজিয়াত তেওঁক কংগ্ৰেছ হাইকমাণ্ডৰ তৰফৰ পৰা লোকসভাত বিৰোধী উপদলপতি হিচাপে তেওঁক নিযুক্তি দিয়া হৈছে আৰু সদনৰ মজিয়াত লোকসভাৰ মজিয়াত তেওঁ দলৰ তৰফৰ পৰা উপদলপতি হিচাপে খোজেৰে তেওঁ যিসমূহ ভাষণ ৰাখিছে সেইসমূহে সমগ্ৰ দেশক দলটোক বা তেওঁৰ যি নেতাসুলভ স্বভাৱ বা তেওঁৰ যিখিনি উদাত্ত কণ্ঠ সেইখিনি স্পষ্ট হৈছে যে তেওঁ এগৰাকী আচলতে ৰাষ্ট্ৰীয় পৰ্যায়ৰ কংগ্ৰেছী নেতা এনে সন্ধিক্ষণত আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে 2014ৰ লোকসভা নিৰ্বাচনত গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ পূৰ্বতে যেতিয়া কংগ্ৰেছৰ মজিয়াতে আছিল আজিৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সেইগৰাকী তেতিয়া তৰুণ গগৈৰ অধীনত তেওঁ মন্ত্ৰী আছিল আৰু তৰুণ গগৈয়ে নিজৰ পুত্ৰ গৌৰৱ গগৈক ৰাজনৈতিক খেলপথাৰখনত বা ৰাজনীতিৰ পথাৰলৈকে অনাৰ বাবে যি যুঁজা চলাইছিল সেইখিনি সময়ত তেতিয়াই আশংকিত হৈ পৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যদি গৌৰৱ গগৈ ৰাজনীতিৰ পথাৰলৈকে আহে সেইখিনি সময়ত তৰুণ গগৈ যদি আনে তেতিয়াহ'লে আজিৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আশংকা কৰিছিল যে তৰুণ গগৈৰ স্থান অৰ্থাৎ যদি গৌৰৱ আহে ৰাজনীতিলৈ তেতিয়াহ'লে তৰুণ গগৈৰ স্থানত অসমত পৰৱৰ্তী মুখ্যমন্ত্ৰী হ'ব নেকি তেনেধৰণৰ এক আশংকা কৰিছিল আৰু তেওঁ বিধি পথালি দিছিল পৰৱৰ্তী সময়ত তেওঁ কংগ্ৰেছ ত্যাগ কৰি বিজেপিলৈ গ'ল কিন্তু গৌৰৱ গগৈ আহিল ৰাজনীতিৰ পথাৰত আৰু 2014ৰ লোকসভাৰ নিৰ্বাচনত কংগ্ৰেছৰ টিকট লৈ এই কলিয়াবৰ সমষ্টিৰ পৰা তেওঁ লোকসভাৰ মজিয়ালৈকে ওলাই গ'ল
আৰু 2019ৰ লোকসভাৰ নিৰ্বাচনতো সেই একেটা সমষ্টিৰ পৰাই গৌৰৱ গগৈ লোকসভালৈকে জয়ী হৈ গৈছে। এইগৰাকী গৌৰৱ গগৈয়ে ৰাষ্ট্ৰীয় পৰ্যায়ত ৰাষ্ট্ৰীয় ৰাজনৈতিক প্ৰেক্ষাপটত যেতিয়া সবলভাৱে নিজৰ কথা কয় সংবাদ মাধ্যমৰ সন্মুখত বা লোকসভাৰ মজিয়াত তেতিয়াই শংকিত হয় আজিৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। যদি তেওঁ এনেদৰে তেওঁৰ ৰাজনৈতিক কেৰিয়াৰটোৰ গাঢ়ডাল ওপৰলৈকে উঠি গৈ থাকে তেতিয়াহ'লে হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক প্ৰভাৱ হ্ৰাস পাব নেকি, সেইলৈ শংকিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সেয়ে এইবেলি 2024ৰ পহিলা ভাগত যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব এই লোকসভা নিৰ্বাচনত পাকে প্ৰকাৰণতে গৌৰৱ গগৈ হৰুৱাৰ এক ব্লু প্ৰিণ্ট ইতিমধ্যে প্ৰস্তুত কৰি ৰাখিছে আৰু আমি এটা বাতৰিত ইতিমধ্যে এই বিষয়টো লৈছিলোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গৌৰৱ গগৈক হৰুৱাবৰ বাবে যি ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে সেই সন্দৰ্ভত আমি বিস্তৃত ব্যাখ্যা আগবঢ়াই থৈছোঁ দৰ্শকৰ সন্মুখত। এতিয়া কথা হ'ল আগৰ সেই কলিয়াবৰ সমষ্টিটোৰ পৰা কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা দুবাৰকৈ জয়ী হৈ যোৱা গৌৰৱ গগৈ নতুনকৈ নামাংকিত হোৱা কাজিৰঙা সমষ্টি লোকসভা সমষ্টিৰ পৰা এইবাৰ দলীয় টিকট পাবনে নাই এইটো জটি পৰিছে। এইটো কাৰণে যে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সোঁত সভাপতি ভূপেন কুমাৰ বৰাই কালি নৱগঠত স্পষ্ট কৰিছে, তেওঁ হাঁহি হাঁহি কথাখিনি কৈছে যে কাজিৰঙা সমষ্টিটোত তেওঁ টিকট পাব পাৰে নেকি বা তেওঁ খেলিব বিচাৰে, ৰাইজে বিচাৰিছে বুলি উল্লেখ কৰিছে। এনে সন্দিগ্ধখনত আজি গৌৰৱ গগৈয়ে আজিৰ দিনৰ ভাগত এটা কথা স্পষ্ট কৰিছে যে অসম প্ৰদেশ কংগ্ৰেছৰ পূৰ্ণ অধিকাৰ আছে, সভাপতি হিচাপে ভূপেন কুমাৰ বৰাই কেতবোৰ কথা কোৱাৰ অধিকাৰ আছে আৰু এই লোকসভাৰ নিৰ্বাচনত কাক কাক টিকট দিব সেই বিষয়লৈ বিৰোধী দলপতি বা বিৰোধী দলপতিগৰাকীৰ সৈতে সভাপতি ভূপেন কুমাৰ বৰাই আলোচনা কৰি দলীয় হাইকমাণ্ডক জনাব আৰু হাইকমাণ্ডে যিখিনি ইনষ্ট্ৰাকশ্যন দিব বা সভাপতি প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে যি নিৰ্দেশনা দিব সেই নিৰ্দেশনা মানিবৰ কাৰণে বাধ্য সকলো তেওঁ স্পষ্ট কৰিছে। অৰ্থাৎ কল আজি কাজিৰঙা সমষ্টিৰ পৰা যদি গৌৰৱ গগৈক নিদিয়ে তেতিয়াও আফচোচ নকৰিব নেকি, এনেধৰণৰ ভাৱ তেওঁ প্ৰকাশ কৰিছে। কিন্তু এটা কথা হ'ল যে এই নতুনকৈ নামাংকিত হোৱা আগৰ কলিয়াবৰ বৰ্তমানৰ কাজিৰঙা সমষ্টিটোত আছে প্ৰায় 14,57,000 ভোট। বিগত নিৰ্বাচনত 2014ৰ যেতিয়া আমি পৰিসংখ্যা চাওঁ 2014ত কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ জয়ী হৈছিল আৰু তেওঁ লাভ কৰিছিল 4,43,315 ভোট। তাৰ বিপৰীতে বিজেপিৰ হৈ 2014ত টিকট লাভ কৰিছিল মৃণাল কুমাৰ শইকীয়া আৰু মৃণাল শইকীয়াই লাভ কৰিছিল 3,39,441। বিগত নিৰ্বাচনত অৰ্থাৎ 2019ৰ লোকসভাৰ নিৰ্বাচনত কলিয়াবৰ সমষ্টিৰ পৰা গৌৰৱ গগৈয়ে লাভ কৰিছিল 7,68,092 ভোট আৰু এ জি পি প্ৰাৰ্থী মণি মাধৱ মহন্তই লাভ কৰিছিল 5,67,98 ভোট। মুঠতে বৃহৎ মাৰ্জিনত গৌৰৱ গগৈ দুয়োটা লোকসভা বিগত লোকসভা নিৰ্বাচনতে জয়ী হৈ গৈছে। এইবেলি যদিও মুখ্যমন্ত্ৰী তথা নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ব্লু প্ৰিণ্ট প্ৰস্তুত কৰি ৰাখিছে যে গৌৰৱ গগৈ ৰাজনৈতিক উত্থানত তেওঁ বাধাৰ প্ৰাৰ্থী হিচাপে থিয় দিব আৰু কেতবোৰ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰি ৰাখিছে যাতে এইবেলি 2024ৰ লোকসভাৰ নিৰ্বাচনত কোনো কাৰণতে গৌৰৱ গগৈ জয়ী হৈ যাব নোৱাৰে। গৌৰৱ গগৈ যদি পুনৰ তৃতীয়বাৰৰ বাবে লোকসভাৰ মজিয়ালৈকে যায় নিশ্চিতকৈ লোকসভাৰ মজিয়াত এক ভাল আসন লাভ কৰিব, কংগ্ৰেছ হাইকমাণ্ডে তেওঁক ভাল আসন দিব আৰু তেনেহ'লে নিশ্চিতকৈ গৌৰৱ গগৈ যি ৰাজনৈতিক কেৰিয়াৰ গ্ৰাফ সেইটো ঊৰ্ধগামী হ'ব, ওপৰলৈ উঠিব, সেইটো কোনো কাৰণতে বিচৰা নাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই গোটেই বিষয়টো লৈ এতিয়া AIUDFৰ তৰফৰ পৰা এই কাজিৰঙা সমষ্টিত লোকসভা সমষ্টিটোত কাক প্ৰাৰ্থী প্ৰক্ষেপ কৰে সেইটো লক্ষণীয় হ'ব আৰু ঘনুখানাকৈ খবৰ আহি আছে যে কাজিৰঙা সমষ্টিটোত বিজেপিৰ তৰফৰ পৰা এগৰাকী শক্তিশালী প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ বাবে ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে আৰু এই কাজিৰঙা সমষ্টিটোত এ জি পিৰ প্ৰাৰ্থীয়েও তেওঁলোকৰ মিত্ৰজোঁটৰ পৰা বিজেপি বিগ ব্ৰাদাৰৰ পৰা তেওঁলোকে সমষ্টিটো বিচাৰিছে 2024ৰ লোকসভাৰ বাবে। কিন্তু এতিয়াও বিগ
বৰ্ডাৰ বিজেপিয়ে এই ক্ষেত্ৰত তেওঁলোকৰ ভাতৃ আঞ্চলিক দল এজিপিক কোনো কথা স্পষ্ট কৰা নাই যদি এজিপিক দিয়ে মণিমাধৱ মহন্তক পুনৰবাৰ টিকট দিয়া হ'ব নেকি সেই লৈ চৰ্চা চলি আছে কিন্তু এই বিষয় লৈ পেলাই এতিয়াও কোনো কথা স্পষ্ট হোৱা নাই বা তেওঁলোকৰ মিত্ৰজোঁটৰ যিকেইটা দল আছে বিজেপিৰ নেতৃত্বত এজিপি ইউ পি পি এল এই গোটকেইটাৰ সৈতে এই দলকেইটাৰ সৈতে আসনৰ ভাগ বতোৱাৰ কেন্দ্ৰিক কোনো সিদ্ধান্ত এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই কিন্তু ভূপেন কুমাৰ বৰাই এটা কথা কৈছে যে 3 ডিচেম্বৰত যিহেতু 5খন ৰাজ্যৰ নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব সেই ফলাফলত তেওঁলোকৰ কংগ্ৰেছৰ এক বৃহৎ সফলতা আহিব আৰু অসমৰ কংগ্ৰেছ কৰ্মীসকল বহু উৎসাহিত হ'ব সেই ফলাফলত আৰু কামত লাগি যাব নিৰ্বাচনৰ আগমুহূৰ্তত এই কথা সদৰি কৰিছে কিন্তু 3 তাৰিখৰ পাছতহে তেওঁলোকে কাক কাক প্ৰাৰ্থীপক্ষেপ কৰিব কাক কাক টিকট দিব সেই লৈ পেলাই আনুষ্ঠানিকভাৱে কুচকাৱাজ আৰম্ভ কৰিব বুলি স্পষ্ট কৰিছে কিন্তু কাজিৰঙা লোকসভা সমষ্টিত গৌৰৱ গগৈয়ে টিকট পাব নে নাপায় সেই লৈ এই মুহূৰ্তত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈছে এই গোটেই চৰ্চাৰ কেন্দ্ৰবিন্দু আৰম্ভ কৰিছে অৰ্থাৎ চৰ্চাটো আৰম্ভ কৰিছে সোঁত এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰাই টিকট গৌৰৱে পাব নে নাপায় এইখিনি পৰৱৰ্তী পৰ্যায়ত আমি দৰ্শকক জনাবৰ কাৰণে চেষ্টা কৰিম নমস্কাৰ